নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আমাৰ অন্য এটি ভিডিঅ'লৈ আজিৰ এই ভিডিঅ'ত কথা পাতিম OLX এপছটোৰ দ্বাৰা আপোনালোকে সেকেন্ড হ্যান্ড বস্তু কেনেকৈ বিক্ৰী কৰিব পাৰিব লগতে কিনিব পাৰিব কেৱল সেকেন্ড হ্যান্ড বস্তু বুলিয়ে নহয় ইয়াত আপোনালোকে নতুন বস্তুও কিনিব পাৰিব লগতে বেচিব পাৰিব আৰু যদি আপোনালোকে নতুনকৈ জব বিচাৰি আছে তেনেহলে আপোনালোকৰ পছন্দ অনুসৰি ইয়াত জব বিচাৰিও ল'ব পাৰিব আৰু যদি আপোনালোকে ব্যৱসায় কৰে আপোনাৰ ব্যৱসায় প্ৰতিষ্ঠানৰ বাবে যদি ষ্টাফৰ প্ৰয়োজন হৈ আছে তেনেহলে ইয়াত এডভাৰটাইজমেন্ট কৰি আপোনালোকে নতুনকৈ ষ্টাফো বিচাৰিব পাৰিব OLX এপছটোৰ বিষয়ে বহুতে হয়তো জানে আৰু বহুতে নাজানে যিসকলে নাজানে ভিডিঅ'টো শেষলৈকে চাই থাকিব তাৰ বাবে আপোনাৰ মোবাইলৰ প্লে ষ্টৰত গৈ OLX এপছটো ডাউনলোড কৰি ল'ব এপছটো ডাউনলোড হোৱাৰ পিছত মোবাইল নম্বৰ বহুৱাই লগইন কৰি ল'ব তাৰ পিছত এনেকুৱা এখন পেজ ওপেন হৈ যাব ইয়াৰ ওপৰত গোটেই ডিটেইলছখিনি আহি থাকিব আপুনি কি ক্যাটাগৰীৰ বস্তু কিনিব পাৰিব ইয়াত গোটেইখিনি চাব পাৰিব যদি আপোনালোকে কাৰ বিচাৰি আছে তেনেহলে কাৰৰ ওপৰত ক্লিক কৰি আপোনালোকক কেনেকুৱা ধৰণৰ ৰেঞ্জৰ ভিতৰত কাৰ লাগে কি ব্ৰেণ্ডৰ কাৰ লাগে ইয়াত ক্লিক কৰি চাব পাৰিব যদি আপোনালোকে প্ৰপাৰ্টি চাই আছে প্ৰপাৰ্টিৰ ওপৰত এবাৰ ক্লিক কৰি দিব আপোনালোকে হাউস এণ্ড এপাৰ্টমেণ্ট কিনিব পাৰিব লগতে ৰেন্টত ল'ব পাৰিব যদি আপোনালোকে দোকান বা অফিচৰ কাৰণে ৰুম চাই আছে তেনেহলে এইটো ৰেন্টতো ল'ব পাৰিব আৰু যদি আপুনি দোকান বা অফিচৰ কাৰণে ৰুম কিনিব বিচাৰি আছে তেনেহলে ইয়াতে কিনিব পাৰিব যদি আপোনালোকে মোবাইল চাই আছে তেনেহলে মোবাইলৰ ওপৰত ক্লিক কৰিব ইয়াত মোবাইল ফোন এসেসৰিজ টেবলেট আপুনি যেটো কিনিব বিচাৰে তাৰ ওপৰত ক্লিক কৰি চাব পাৰিব যদি আপোনালোকে জব বিচাৰি আছে তেনেহলে জবৰ ওপৰত এবাৰ ক্লিক কৰিব এনেকৈ গোটেই ডিটেইলছখিনি আহি যাব আপোনালোকে যেনে ধৰণৰ জব বিচাৰি আছে তাৰ ওপৰত ক্লিক কৰি ইয়াত চাব পাৰিব যদি আপোনালোকে বাইক বিচাৰি আছে তেনেহলে বাইকৰ ওপৰত ক্লিক কৰিব মটৰচাইকেল বিচাৰি আছে নে স্কুটাৰ বিচাৰি আছে নে বাইচাইকেল বিচাৰি আছে তাৰ ওপৰত ক্লিক কৰি আপোনালোকে চাব পাৰিব আৰু যদি আপোনালোকে সেকেন্ড হ্যান্ড বস্তু বিক্ৰী কৰিব বিচাৰে বা আপোনাক ষ্টাফৰ প্ৰয়োজন হৈ আছে তেনেহলে তলফালে দেখিছে প্লাস চিনৰ লগত সেল বুলি লিখা আছে তাত এবাৰ ক্লিক কৰিব আপোনালোকে কি বিক্ৰী কৰিব বিচাৰি আছে ইয়াত গোটেই ডিটেইলছখিনি আহি যাব কাৰ প্ৰপাৰ্টি মোবাইল জব যি বিক্ৰী কৰিব বিচাৰে তাৰ ওপৰত ক্লিক কৰিব যদি আপোনাক ষ্টাফৰ প্ৰয়োজন হৈ আছে জবৰ ওপৰত এবাৰ ক্লিক কৰিব আপোনাক কেনেকৈ ধৰণৰ ষ্টাফ লাগে প্ৰয়োজন অনুসৰি তাত আপুনি ক্লিক কৰিব তাৰ পিছত এনেকৈ এখন পেজ ওপেন হৈ যাব ডিটেইলছখিনি ফিল আপ কৰাৰ পিছত তলফালে নেক্সট বুলি লিখা আছে তাত এবাৰ ক্লিক কৰি দিব তাৰ পিছত এডটো দিয়াৰ বাবে আপুনি ফটো এটা সিলেক্ট কৰি ল'ব তলফালে নেক্সট আছে তাত ক্লিক কৰিব এডটো আপুনি কোনটো এৰিয়াত দিব বিচাৰে ইয়াত লোকেশনটো সিলেক্ট কৰি ল'ব তাৰ পিছত নেক্সট কৰিব তাৰ পিছত ইয়াত আপোনাৰ নাম আৰু মোবাইল নাম্বাৰটো আহিব তলফালে দেখিছে পোষ্ট নাও বুলি লিখা আছে তাত ক্লিক কৰি দিব তাৰ পিছত আপোনাৰ এডটো কমপ্লিট হৈ যাব ইয়াত গোটেই ডিটেইলছখিনি আপুনি চাব পাৰিব আৰু যদি বেলেগ কিবা এড আপুনি দিব বিচাৰে বা কিবা বস্তু বেচিব বিচাৰে তেনেহলে ঠিক এনেদৰে সেলত গৈ বিকিব পাৰিব লগতে এড দিব পাৰিব যদি ভিডিওটো ভাল লাগিলে তেনেহলে প্লিজ লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি কাষৰে থকা বেল আইকনটো দবাই দিবলৈ নাপাহৰিব